কলা চেনেলৰ যোগেদি 2023 চনৰ নৱবৰ্ষৰ সমূহ দৰ্শনাৰ্থীৰ লগতে সমূহ ভকত বৈষ্ণৱ ৰাইজলৈ আমি বাসুদেৱস্থান নৰ সত্ৰৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, আপোনালোকে দেখি আছে শ্ৰী বাসুদেৱস্থান নৰ সত্ৰ নতুন বছৰ বা নৱবৰ্ষ বুলিয়ে যি যেনেকৈ মনৰ কামনাই সেই কামনাবিলাক পূৰণৰ অৰ্থে শ্ৰী শ্ৰী বাসুদেৱস্থান নৰ সত্ৰত সেৱা জনাইছে। আশা ৰাখিছোঁ তেখেতসকলৰ মনৰ ফলৱৰ্তী কৰি শুভকামনা কৰি আৰু আমি লগতে বাসুদেৱ মহাপ্ৰভুৱে আশীষ প্ৰদান কৰি তেখেতসকলৰ যেন মনোবাঞ্ছা পূৰণ কৰে তাৰ প্ৰতি আমি বাসুদেৱস্থান নৰ সত্ৰৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ।